Hey dosto, welcome to my new YouTube channel. So here is YT. YT মানে YouTube. মই আজি Amazonত অৰ্ডাৰ কৰিছিলোঁ এটা বোট Xtend Pro স্মাৰ্ট ৱাটচ আৰু আহি গ'ল। আজি অৰ্ডাৰ কৰা নাছিলোঁ, এসপ্তাহ আগত কৰিছিলোঁ আৰু আজি আহি গ'ল। বলক আমি এইটো এতিয়া আনবক্সিং কৰিম আৰু মোৰ বিখ্যাত কেচিৰে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই দোস্ত এইখন হৈছে মোৰ বিখ্যাত কেচি। এতিয়া মই এইটো আনবক্সিং কৰিম, চাই থাকক। বহুত টেপ মাত থৈ দিছে ভিতৰত। ৱাও, পেকেজটো মজাকে লাগিছে। এইটোৱে হৈছে মোৰ মৰমৰ ঘড়ী বোট Xtend Pro। এতিয়া পেকেটটো হলো নে কি কয়, তেনেকৈ হ'লে আনিলেও নাহে দেখোন। এইটোৱেই মেইন বস্তু। চাওক পেকেজিঙৰ ষ্টাইল। বলক ঘড়ীটো আগে ওলাই লওঁ। বোট Xtend Pro এইখন এৰাই দিওঁ। ইয়াত লগাই দিওঁ। Scan the QR code, download application to pair. মোবাইলতে মই এপছ ডাউনলোড কৰিব লাগিব গুগলৰ পৰা। এইটোৱেই হৈছে ঘড়ী। ডিসপ্লে 1.78 ইঞ্চিৰ হয়। এইটো যে হেল্থ মনিটৰ আৰু ইয়াত কি কি আছে আমি চাই লওঁ। ঘড়ীটো আগে চাই কৰি লওঁ। চাৰ্জাৰ আছে নেকি ইয়াত? থেংক ইউ, ৱেলকাম বোথ। এইবিলাক পুস্তিকা আছে ইয়াত, 300 টকাৰ পুস্তিকাসমূহ আপোনালোকে জানে। এইবিলাক আপোনালোকক নকলেও হ'ব। পুস্তিকাই এইডাল হৈছে চাৰ্জাৰ। ইয়াত মেগনেটিক চাৰ্জাৰ হয়। এইডাল পিছাৰ লগাই দিব লাগে, চাৰ্জ হৈ যায়। এইটো হৈছে বোট হেডৰ পৰা ষ্টিকাৰ। থেংক ইউ বোট হেড। এতিয়া আমি ঘড়ীটো অপেন কৰি এবাৰ টেষ্ট কৰি পাম নে কি কয়। বলক ঘড়ীটো ষ্টাৰ্ট কৰোঁ। এইটো এতিয়া আমি অপেন কৰিম। কাষৰ প্ৰেছ বাটনটো অলপমান ক্লিক কৰি থাকিলে হ'ল। আহি গ'ল ইয়াত বোট। টাচ স্পীড মজা।
এতিয়া মই কানেক্ট কৰা নাই কাৰণে কানেক্টেড অহা নাই কানেক্ট কৰিলে কলবিলাক আহি যাব আৰু এইটো ফোন জৰিয়তে কল কৰিব পাৰি ইয়াত স্পীকাৰ এটাও আছে কেনে লাগিল চাই লওক এবাৰ মোৰ হাতত পিন্ধি চাওঁ কেনেকুৱা লাগে নে কি কয় চাওক মোৰ হাতত কেনেকুৱা লাগে হাতখন কলা সেইকাৰণে ঘড়ীটো কলাই কিনিলোঁ আৰু Thank you, Bothead. Give me a very beautiful smartwatch. ইয়াত বোটৰ ব্ৰেণ্ড লেখা আছে বোট এইটো হৈছে ঘড়ী এইখিনিতে মই ভিডিঅ'টো সমাপ্ত কৰিবলৈ ওলাইছোঁ কেনে লাগিল ভিডিঅ'টো কমেণ্ট কৰি জনাব আৰু ইয়াৰ বহুতকেইটা ফিচাৰ আছে সকলোবোৰ ক'বলৈ হ'লে টাইম বহুত লাগিব ইয়াত মিউজিক কণ্ট্ৰল কৰিব পাৰি ফটো কণ্ট্ৰল কৰিব পাৰি ফোন আহিলে ইয়াত ৰিচিভ কৰিব পাৰি কথাও ক'ব পাৰি মই আপোনালোকক দেখাই দিছিলোঁ যে স্পীকাৰ এটাও আছে তাত মাইক্ৰফোন এটাও আছে আৰু এইবিলাকেৰে এইটো মানে ভাল আৰু থেংক ইউ বোথেড আৰু আপোনালোকে যদি নতুনকৈ আহিছে মোৰ চেনেলত ভিডিঅ' চাবলৈ তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ইয়াতে ভিডিঅ'টো সামৰণি মাৰিলোঁ থেংক ইউ